নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ৰোগৰ লগত সম্বন্ধ থকা কেইটামান সপোনৰ বিষয় লৈ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, সপোন আমি সকলোৱে দেখোঁ, কিন্তু এই সপোনবোৰৰো কিছুমান অৰ্থ থাকে। এই সপোনবোৰে আমাৰ ভৱিষ্যত হ'ব লগা কোনো কিছু বিষয়ৰ ওপৰত সংকেত প্ৰদান কৰি থাকে। গতিকে আজি ইয়াৰ ভিতৰতে আমি কথা পাতিম এনেকেইটামান সপোনৰ বিষয়ে, যিকেইটা সপোনে আমাক ৰোগৰ লগত সম্বন্ধ থকা বিষয়ৰ ওপৰত সংকেত প্ৰদান কৰি থাকে। গতিকে জানো আহক সেই সপোনকেইটাৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, যদিহে আপুনি সপোনত কোনো ওখ ঠাইৰ পৰা পানীত পৰি যোৱা দেখিছে, তেন্তে বুজি লওক আপোনাৰ ৰোগ আৰু বৃদ্ধি হ'ব পাৰে। দুই নম্বৰতে, যদিহে আপুনি সপোনত উট, বাঘ বা কোনো জংঘলৰ জন্তুৰ ওপৰত উঠা দেখিছে বা সেই জন্তুলৈ ভয়ভীত হোৱা দেখিছে, তেন্তে বুজি লওক সেই ৰোগীজন আৰু এটা ৰোগত ৰোগাগ্ৰস্ত হ'ব পাৰে। যদিহে আপুনি সপোনত মাংস খোৱা দেখা পায়, তেন্তে আপুনি কোনো ৰোগত পৰিব পাৰে। অৰ্থাৎ এনে সপোন দেখা মানে নিৰোগীজনো ৰোগত পৰাৰ সম্ভাৱনা থাকে। যদি ৰোগীজনে সপোনত কোনো ব্ৰাহ্মণ, দেৱতা, ৰজা, গৰু বা তেওঁৰ মৃত্যুক দেখা পাইছে, তেন্তে বুজি লওক সেই ৰোগীজন খুব সোনকালৰ ভিতৰতেই ঠিক হ'ব, অৰ্থাৎ ৰোগৰ পৰা মুক্তি মিলিব। যদিহে সপোনত উৰা দেখা পাইছে, তেন্তে এই সপোনৰ অৰ্থ হ'ল সেই ৰোগীজন বা সপোন দেখোঁতাজনৰ চিন্তা দূৰ হ'ব। সেয়েহে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক